যোগী আদিত্যনাথ আহিব দলিতৰ গাঁৱলৈ। দলিতৰ মনৰ বেদনা জানিব চেষ্টা কৰিব যোগী আদিত্যনাথ। লেতেৰা দলিতৰ কাষত উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী কেনেকৈ থাকিব? চিন্তিত উত্তৰ প্ৰদেশৰ বিষয়া কৰ্মচাৰী। দলিতক পৰিষ্কাৰ কৰাৰ চৰকাৰী আঁচনি। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ দলিতৰ গাঁৱলৈ গৈ তেওঁলোকৰ খবৰ ল'ব। এই খবৰে চিন্তিত কৰি তুলিছে প্ৰশাসনক, কিয়নো অপৰিচ্ছন্ন পোচাক পৰিধান কৰা এই দলিত শ্ৰেণীৰ লোকসকলৰ কাষত মুখ্যমন্ত্ৰী অস্বস্তিত পৰিব বুলি চিন্তিত প্ৰশাসক। সেয়েহে প্ৰশাসনে গ্ৰহণ কৰিছে অভিনৱ পন্থা। যোগী অহাৰ আগে আগে সকলো দলিত পৰিষ্কাৰ হ'ব লাগে। দলিতৰ মাজত বিতৰণ কৰা হ'ল বিনামূলীয়া চাবোন, বিতৰণ কৰা হ'ল বিনামূলীয়া শ্বেম্পু, কাপোৰ ধুবলৈ দিয়া হ'ল ডিটাৰজেণ্ট চাবোন। দলিতৰ হাতে হাতে চৰকাৰে বিতৰণ কৰা শ্বেম্পু চাবোন মন কৰক। বিনামূলীয়াকৈ সামগ্ৰীসমূহ বিতৰণ কৰা হৈছে একমাত্ৰ দলিতসকলক পৰিষ্কাৰ কৰাৰ স্বাৰ্থত। যোগী আদিত্যনাথ আহি দলিতৰ শৰীৰৰ পৰা যাতে গোন্ধ নাপায় তাৰ বাবে এই ব্যৱস্থা। कि आपको पहले भी नहा धोवा कर साफ सफाई से होकर जाना चाहिए, कोई शरीर का बदबू ना आना चाहिए। हम लोग गए थे बकरी उस बाद में साबुन मिले थे तो हम लोग नहा करना गए थे। हम लोग जल्दबाजी थे, 7 बजे का पहले भी बोला, 7 बजे हम लोग पहले चले गए थे। अभी 7 बजे का पहले भी शाम को मिले थे साबुन सुधा, हम लोग ना लगाए थे। अभी मिले थे साबुन मिले थे नहाने वाला, एक शैम्पू मिले थे, एक कपड़ा फिचने वाला साबुन मिले थे, उसके बदला में कुछ भी नहीं मिले थे। मिला नहाए वाला कपड़ा फिचल आई थी, कपड़ा फिचल आई थी, साबुन मिलल बा, शैम्पू मिलल बा। बुझ के नहा धोवा के आंगनबाड़ी वाला कहनिया जे चल के बाद जोगी जी आएगी तो बदगुना आएगी। तीन दलितर मजद कपड़ धुबले जी साबुन दिया हुई से तार मजद आसे घड़ी डिटार्जेंट साबुन। घड़ी डिटार्जेंटर टैगलाइन हुई से पहले इस्तेमाल करो फिर विश्वास करो। এটা প্রশ্ন হয়েছে, এই ট্যাগলাইন যোগী আদিত্যনাথের সরকারের ভাবে প্রযোজ্য নাকি? প্রথমে দলিতক ব্যবহার করে পিছত দলিতক বিশ্বাস করা তো উদ্দেশ্য নাকি? ব্যুরো রিপোর্ট, আসাম টকস।